আমাৰ গাঁৱতে আজি কাৰ্যসূচীটো আয়োজনৰ সিদ্ধান্ত লোৱা হৈছে। বিশেষকৈ আমাৰ উত্তৰ দলিদিয়া অংগনবাড়ী কেন্দ্ৰ আৰু উত্তৰ দলিদিয়া প্ৰাথমিক বিদ্যালয় আমি একেলগে কৰি পেলালোঁ। লগতে আমাৰ গাঁৱৰ ৰাইজৰো সহযোগত একেলগে আমি আজি কাৰ্যসূচীটো ঘৰ ঘৰ তিৰংগা স্বাধীনতাৰ অমৃত মহোৎসৱৰ যিটো কাৰ্যসূচী আমি এটা শোভাযাত্ৰাৰ ই কৰিলোঁ, প্ৰয়াস কৰিলোঁ, তেনেকৈ আমি কাৰ্যসূচীটো আৰম্ভ কৰিলোঁ। ভাল লাগিছে কাৰণ আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে 75 বছৰ মূৰগতো সাধাৰণ জনসাধাৰণক বা শিশুসকলকো যি সজাগতা সভা সজাগতা আগবঢ়াইছে তাৰ প্ৰতি মোৰ ধন্যবাদ থাকিল। বৰ ভাল লাগিছে। কোন স্কুলৰ পৰা তোমালোক? উত্তৰ দলিদিয়া প্ৰাথমিক বিদ্যালয়। উত্তৰ দলিদিয়া প্ৰাথমিক বিদ্যালয়। আমাৰ গাঁৱতে আজি কাৰ্যসূচীটো আয়োজনৰ সিদ্ধান্ত লোৱা হৈছে। বিশেষকৈ আমাৰ উত্তৰ দলিদিয়া অংগনবাড়ী কেন্দ্ৰ আৰু উত্তৰ দলিদিয়া প্ৰাথমিক বিদ্যালয় আমি একেলগে কৰি পেলালোঁ। লগতে আমাৰ গাঁৱৰ ৰাইজৰো সহযোগত একেলগে আমি আজি কাৰ্যসূচীটো ঘৰ ঘৰ তিৰংগা স্বাধীনতাৰ অমৃত মহোৎসৱৰ যিটো কাৰ্যসূচী আমি এটা শোভাযাত্ৰাৰ ই কৰিলোঁ, প্ৰয়াস কৰিলোঁ, তেনেকৈ আমি কাৰ্যসূচীটো আৰম্ভ কৰিলোঁ। ভাল লাগিছে কাৰণ আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে 75 বছৰ মূৰগতো সাধাৰণ জনসাধাৰণক বা শিশুসকলকো যি সজাগতা সভা সজাগতা আগবঢ়াইছে তাৰ প্ৰতি মোৰ ধন্যবাদ থাকিল। বৰ ভাল লাগিছে। কোন স্কুলৰ পৰা তোমালোক? উত্তৰ দলিদিয়া প্ৰাথমিক বিদ্যালয়। উত্তৰ দলিদিয়া প্ৰাথমিক বিদ্যালয়।